Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। মোলৈ কেইবাটাও প্ৰশ্ন আহিছে। বহুত ষ্টুডেণ্টছে কনফিউজনত পৰিছে যে আইৰ লগত চেল হ'বনে উইল হ'ব যাম খাম ধৰণৰ কথা ক'বলৈ হ'লে। ইয়াৰ উত্তৰটো মই ধুনীয়াকৈ বুজাই দিম। খুব চিম্পল কথা। আগতে মই কৈছিলোঁৱে আগতে যে একচুৱেলি আমি ইংলিছ বুলি ক'লে ইংলিছক আমি দুটা ভাগত ভগাই ল'ব পাৰোঁ। মূলতঃ এটা হ'ল ফৰ্মেল ইংলিছ আৰু এটা হ'ল ইনফৰ্মেল ইংলিছ। ফৰ্মেল ইংলিছ মানে আমি সেইটো ইংলিছক বুজি পাওঁ। মই পুনৰ এবাৰ কৈছোঁ বাৰু যে ফৰ্মেল ইংলিছ বুলি ক'লে আমি কি বুজি পাওঁ? প্ৰবন্ধত যিটো ভাষা ব্যৱহাৰ হয়, ইংলিছ ব্যৱহাৰ হয়, মিটিঙত কথা কওঁতে যিটো ভাষা ব্যৱহাৰ হয়, টেক্সট বুকত যিটো ভাষা পাওঁ, টিভিৰ ৰেডিঅ'ৰ বাতৰিত যিটো ভাষা পাওঁ, তেনেকুৱা ভাষাবিলাকক আমি ফৰ্মেল ভাষা বুলি ধৰি লওঁ। আৰু ঘৰত পৰিয়ালৰ লগত, বন্ধু বান্ধৱৰ লগত, বজাৰে সমাৰে আমি যিটো কথা পাতোঁ ইংৰাজীতে, সেয়া হ'ল ইনফৰ্মেল ইংলিছ। তো কথা হয় যে প্ৰশ্নটো আছিলে আইৰ লগত আমি চেল ব্যৱহাৰ কৰিম নে উইল ব্যৱহাৰ কৰিম যাম খাম ধৰণৰ কথা ক'বলৈ হ'লে। উত্তৰটো একেবাৰে সহজ। ফৰ্মেল ইংলিছত আই আৰু উইৰ লগত আমি চেল ব্যৱহাৰ কৰোঁ। আই চেল গো, উই চেল গো, আই চেল কাম, উই চেল কাম। আমি আহিম, মই আহিম, মই যাম, আমি যাম, এনেকুৱা কথা ইত্যাদি বুজাবলৈ হ'লে এইটো ফৰ্মেল ইংলিছত আমি চেলেৰে কওঁ। কিন্তু আনহাতে এই ইনফৰ্মেল ইংলিছত কিন্তু আমি আইৰ লগত চেল ব্যৱহাৰ নকৰি উইল ব্যৱহাৰ কৰোঁ। এইটো একো কনফিউজনৰ কথা হ'ব নালাগে। এনে মই এটা কথা কওঁ, গ্ৰামাৰবিলাকত আমি সাধাৰণতে চেল বুলিয়ে পোৱাৰ এটা কথাও আছে ইয়াত যে কাৰণ গ্ৰামাৰবিলাক সাধাৰণতে লিখা হয় ফৰ্মেল ইংলিছৰ আধাৰত, সেইবাবে তাত চেল বুলিয়েই থাকে কথাটো। কিন্তু আমি যেতিয়া ইনফৰ্মেলি কথা ক'ব লগা হয়, ইংলিছ ক'ব লগা হয়, তেতিয়া কিন্তু আমি চেল ব্যৱহাৰ নকৰি আই আৰু উইৰ লগত উইলহে ব্যৱহাৰ কৰোঁ। আচলতে কথাটো এনেকুৱা যে আমি সময় যোৱাৰ লগে লগে ভাষা এটা সদায় চেঞ্জ হৈ থাকে, একে নাথাকে। আমি যেতিয়া সৰু আছিলোঁ, আমি আমাৰ বাইদেউবিলাকক আমি বাইদেউ বুলি মাতিছিলোঁ আৰু আজিও সকলোকে বাইদেউ বুলিয়ে মাতোঁ। কিন্তু আজিৰ নতুন চামে কিন্তু বাইদেউ শব্দটো ব্যৱহাৰ নকৰি পেলাই বা বুলি মতা আৰম্ভ কৰিছে। সেয়া কোন হয় তোমাৰ? মোৰ বা হয়। কিন্তু আমি ক'লে কিন্তু বাইদেউ হয় বুলিয়ে কওঁ আজিও বয়সৰ হিচাপত। তো এই যে কথাটো বাইদেউটো কৈ পেলাই বা হ'ল, তো তেনেকুৱা বিভিন্ন শব্দ সময়ৰ লগে লগে পৰিৱৰ্তন হয়, বাক্যৰো কিছু পৰিৱৰ্তন হয় কেতিয়াবা। তো তেনেকুৱা এটা কথা যে আইৰ লগত চেলেই আছিলে আগতে, এটা সময়ত চেল ব্যৱহাৰ হৈছিলে। কিন্তু সময় আহিলে, সময় বাগৰাৰ লগে লগে শ্বৰ্ট ফৰ্ম ব্যৱহাৰ কৰা আৰম্ভ কৰিলে মানুহে। যেনেকৈ ডু নট নকৈ ডোণ্ট কোৱা আৰম্ভ কৰিলে, কেন নট নকৈ পেলাই কাণ্ট কোৱা আৰম্ভ কৰিলে। তো ঠিক সেইদৰে লিখোঁতে কি হয়? আই চেল গো আৰু উই চেল গো, এইটো চেল হয়। আৰু হি উইল গো, চি উইল গো, সেইটো উইল হ'ব। কিন্তু কথাটো হ'ল যে শ্বৰ্ট ফৰ্মৰ যে ব্যৱহাৰ, তো উইলৰ শ্বৰ্ট ফৰ্মটো যদি আমি চাওঁ, উইলৰ শ্বৰ্ট ফৰ্ম হৈছে এপষ্ট্ৰফি ডাবল এল। আনহাতে চেলৰ যিটো শ্বৰ্ট ফৰ্ম হয় সেইটো আকৌ কিন্তু এপষ্ট্ৰফি ডাবল এলে হয়। এতিয়া কথা হ'ল যে হি উইল গো, এতিয়া উইলটোক যদি শ্বৰ্ট কৰি লিখিব লাগে আমি কি কৰোঁ? হিৰ লগত এপষ্ট্ৰফি দি পেলাই ডাবল এল লিখোঁ। হি উইল গো নিলিখি হি উইল গো শ্বৰ্ট ফৰ্মত লিখা যায়, হি এপষ্ট্ৰফি ডাবল এল। আৰু ইপিনে মই কৈছোঁ যে চেলৰ শ্বৰ্ট ফৰ্ম কি? সেইটো আকৌ এপষ্ট্ৰফি ডাবল এলে হয়। অৰ্থাৎ চেল আৰু উইলৰ শ্বৰ্ট ফৰ্মটো একে হয়। এতিয়া আই চেল গো, এইটোক যেতিয়া আমি শ্বৰ্টলি লিখিব লাগে তেতিয়া কি হয়? আই শ্বৰ্টলি লিখিলে এপষ্ট্ৰফি ডাবল এল এনেকৈ লিখোঁ। এতিয়া আই এপষ্ট্ৰফি ডাবল এল যদি লিখোঁ, তাৰ উচ্চাৰণটো চেল নহয় পেলাই উইলৰ দৰেহে হয়, আইল গো এনেকুৱাহে হয়। তেনেকৈ আৰম্ভ হৈছিলে কথাবিলাক। আৰু এইটো কৈ থাকোঁতে এটা এনেকুৱা সময় আহিলে যে এতিয়া আৰু মানুহে এইটো একচেপ্ট কৰি লৈছে সকলোৱে যে এইটো কি হয়? আইৰ লগত কি হয়? উইল হয়, বাছ। আইৰ লগত উইলটো একচেপ্ট হৈ গৈছে। আৰু ইনফৰ্মেল ইংলিছত মই কৈছোঁৱেই যে ফৰ্মেল ইংলিছত এতিয়াও চেলৰ ব্যৱহাৰ
আছে তো এইটোৱে কনফিউজন আছিলে বহুতৰে একো নাই ভেৰি চিম্পল কথা কওঁতে আমি ইনফৰ্মেলি যেতিয়া ক'বা স্পকেন ইংলিছত আমি আইৰ লগত উইলে ব্যৱহাৰ কৰোঁ আই উইল গ' হি উইল গ' চি উইল গ' যোনেই নহওক কিয় চবতে একে হ'ব যাম খাম হি আহিব হি উইল কাম কোন আহিব হু উইল কাম কোন যাব হু উইল গ' যেনেকৈ নকৰা কিয় সকলোৱে যাব এভৰিবডি উইল গ' কোনেও নাযাব ন'বডি উইল গ' কোনেও নাহিব ন'বডি উইল কাম য'তেই হওক যেনেকৈ হওক যাম খাম যাব খাব ইত্যাদি কথা যদি ক'বলগীয়া হয় তেতিয়াহ'লে আই আৰু উইৰ লগতো আমি কওঁতে উইলে ব্যৱহাৰ কৰিম আৰু লিখোঁতেও এইটো একচেপ্টেঞ্চ এটা আহি গৈছে ইয়াৰ কোনো প্ৰব্লেম নাই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ মই থেংক ইউ ছ' মাছ পুনৰ লগ পাম অহা ভিডিঅ'ত অহা সপ্তাহত থেংক ইউ